নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল আৰু মোৰ লগতে মৰমৰ ছাবস্ক্রাইবাৰসকল, আজি মই এটা কমেণ্টৰ ওপৰত ভিডিঅ'টো বনাইছোঁ। আৰু কমেণ্টটো হ'ল, 1800 ব্ৰইলাৰ পুহিব লাগিলে কিমান ডাঙৰকৈ বনাব লাগিব ফাৰ্মখন, তাৰে ওপৰত আজি আলোচনা কৰিম। আৰু তেখেতে কমেণ্ট কৰি কৈছে যে 1800 ব্ৰইলাৰ পুহিব আৰু তেখেতে এখন ফাৰ্ম বনাব, আৰু তেখেতে ফাৰ্মখন কিমান ডাঙৰ বনাব তেখেতে কমেণ্ট কৰি জনাইছে। আৰু মই তেখেতক কমেণ্টৰ তলত ৰিপ্লাই দিছিলোঁ কিমান ডাঙৰ কৰিব লাগে, কিন্তু ভাবিলোঁ কি এতিয়া ভিডিঅ' এটা বনাই দিয়া ভাল হ'ব, আৰু মই ভিডিঅ'টো বনাই আজি ক'ম বুলি সুবিধা আহিব পাৰে। ব্ৰইলাৰৰ মানে এটা গেছ বান খায় মাজত, আৰু তেতিয়া আপোনাৰ ব্ৰইলাৰ গেছ বান খোৱাৰ পিছত বেছি গণ ওলাব ব্ৰইলাৰ ফাৰ্মখন, আৰু গণ ওলোৱাৰ ফলত ধৰ আপোনাৰ ব্ৰইলাৰ ইমান এটা ৱেট নাহিব, সেইটোৱে কাৰণ। আৰু এয়া মোৰ ব্ৰইলাৰ, আৰু এয়া ব্ৰইলাৰ আজি 35 দিন হ'ল, আৰু 2 কিলো মাৰিছে, 2 কিলো প্লাছ আছে ৱেট বৰ্তমান। মাৰিব লাগিছিল 1930 আৰু বৰ্তমান 1950 মাৰিব লাগিছিল, কিন্তু এতিয়া 2 কিলোৰ প্লাছ আছে, বৰ্তমান ৱেট ঠিকে আছে। আপুনি যদি বহল কৰে বেছিকৈ, লম্বা যিমান কৰে কৰক, কিন্তু বহল বেছি কৰিব নালাগে, আৰু বহল কৰিলে আপোনাৰে অলপ লোকচান হ'ব পাৰে, ফাৰ্মখন বনোৱাৰ পৰা ধৰা বনোৱাটো অলপ খৰচ হ'ব বহল কৰাৰ ফলত, আৰু আপোনাৰ বহল কৰাৰ পিছত আৰু আপোনাৰ গেছবান খোৱা হ'ব। তাৰ বাবে ধৰ আপুনি সাত ঠিক হিচাপমতে বনাই লওক, 22 ফুটেই কৰি লওক, তেতিয়া আপোনাৰ বেছি ভাল হ'ব। আৰু সেইখিনিয়ে ভিডিঅ'টো আজি এইখিনিৰে ওপৰত বনালোঁ, আৰু এবাৰ চাওক ফাৰ্মখন কেনেকুৱা লাগিছে। যদি আপোনাৰ আৰু কিবা ক'ব লগা আছে, আৰু কোনোবা যদি ধৰ ভিডিঅ' যদি ধৰ মোৰ নতুনকৈ কোনোবাই চাই আছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, মোৰ এনেকুৱা টাইপৰ নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব। কোনোবাৰ যদি আৰু কিবা ক'ব লগা আছে ধৰ কমেণ্ট কৰি জনাব, মই তেতিয়া আপোনালোকক ভিডিঅ' যোগে আপোনাক জনাম। ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ, আৰু লগ হ'ম এটা নতুন ভিডিঅ'ৰ সৈতে। জয় হিন্দ।